নমস্কাৰ আপুনি চাই আছে অপৰাধনামা মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও মহানগৰী চাঞ্চল্যকৰ ধৰ্ষণকাণ্ডৰ খেহুতীয়া খবৰ এই ধৰ্ষণকাণ্ড এতিয়া নতুন পাক লৈছে চলন্ত বাহনত সংঘটিত হোৱা নাছিল ধৰ্ষণৰ ঘটনা ধৰ্ষণৰ বলি হোৱা নাছিল কিশোৰী স্পষ্ট কৰিলে ডিচিপি মৃণাল ডেকাই সুৰামত্ব অৱস্থাত আছিল কিশোৰীগৰাকী ধৰ্ষণৰ বলি হোৱা বুলি এজাহাৰ দিছিল মাতৃয়ে গাড়ীখনত আছিল চাৰিগৰাকী কিশোৰী আৰু তিনি যুৱক আটাইকেইজনে চাবলৈ গৈছিল ভৰলুৰ নতুন দলং মাতৃৰ এজাহাৰৰ ভিত্তিত দুই যুৱকক গ্ৰেপ্তাৰ মণ্ডল আলী আৰু ৰাজু আলীক জিম্মাত লৈ আৰক্ষীৰ তদন্ত এতিয়াও পলাতক ইনামুল আলী নামৰ আনটো অভিযুক্ত এই ঘটনাই লৈছে নতুন পাক সমগ্ৰ ৰাজ্যজুৰি হৈচৈ সৃষ্টি কৰা এটা খবৰ হোলীৰ আনন্দ উল্লাসৰ মাজতে গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ উড়ণসেতুত এখন ইনোভা বাহনত দুই কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰাৰ তথ্য সন্মুখলৈ আহিছিল আৰু এই ঘটনাই এতিয়া নতুন পাক লৈছে চলন্ত বাহনত সংঘটিত হোৱা নাছিল ধৰ্ষণৰ ঘটনা ধৰ্ষণৰ বলি হোৱা নাছিল কিশোৰী এই কথা স্পষ্ট কৰি দিলে ডিচিপি মৃণাল ডেকাই সুৰামত্ব অৱস্থাত আছিল কিশোৰীও ধৰ্ষণৰ বলি হোৱা বুলি এজাহাৰ দিছিল মাতৃয়ে গাড়ীখনত আছিল চাৰিগৰাকী কিশোৰী আৰু তিনিজন যুৱক আটাইকেইজনে ভৰলু নতুন দলং চাবলৈ বুলি ওলাই গৈছিল আৰু মাতৃৰ এজাহাৰৰ ভিত্তিত দুই যুৱকক গ্ৰেপ্তাৰ কৰা হৈছিল মণ্ডল আলী আৰু ৰাজু আলীক জিম্মাত লৈ আৰক্ষীয়ে তদন্ত চলাই আছে আনহাতে এতিয়াও পলাতক হৈ আছে ইনামুল আলী নামৰ আনটো অভিযুক্ত বিশ তাৰিখ দিনাখন হাতীগাঁৱৰে আপোনাৰ চাৰিজনী ছোৱালী আৰু তিনিজন ল'ৰা এখন ইন'ভা গাড়ী লৈ তেওঁলোকে হোলী খেলিবলৈ আৰু ফুৰিবলৈ গৈছিলে তাতে আৰু তাতে তেওঁলোকে অলপ নিচাসক্ত অৱস্থাটো আছিলে তাৰপাছত হ'ল কি তেওঁলোকে তাৰে এজনী ছোৱালী অলপমান নিচাটো বেছি হোৱাৰ কাৰণে সেই ছোৱালীজনীক নিচামুক্ত কৰিবৰ কাৰণে বাকী তিনিজনী ছোৱালী লাগি আছিল তেনেতে ঘৰৰ মানুহে গম পালে ঘৰৰ মানুহে গম পোৱাত প্ৰথমতে হাতীগাঁও থানাত জনালে তাৰপাছত ওদালবাকৰা আউট পোষ্টত মানে জনোৱা হ'ল তাৰ পৰা বাকী কামখিনি কৰা হ'ল যি ধৰণৰ আপোনাৰ গণধৰ্ষণ হৈছে বুলি কৈছে তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই এজ পাৰ মেডিকেল ৰিপৰ্ট ডক্টৰ ৰিপৰ্ট আৰু তদন্তকালতো আমি গম পাইছোঁ যে তেনেকুৱা কোনো ধৰ্ষণ হোৱা নাই তদন্ত চলি আছে এই ঘটনাটোত দুজন মানুহক এৰেষ্ট কৰা হৈছে কিন্তু যি ধৰণৰ বাতৰিটো প্ৰচাৰ কৰা হৈছে যে গণধৰ্ষণ ইনিভৰ ভিতৰত হৈছে বুলি তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই মেডিকেল ৰিপৰ্টেও কনফাৰ্ম কৰিছে কোনো ধৰ্ষণ হোৱা নাই আৰু তদন্তটো আমি পাইছোঁ কোনো ধৰ্ষণ হোৱা নাই ক'ৰ পৰা কলৈ ওলাই গৈছিলে সিহঁতে তেওঁলোকে হাতীগাঁৱৰ পৰা আপোনাৰ আমাৰ ভৰলুৰ ওচৰত যোনখন নতুন ব্ৰহ্মপুত্ৰৰ ওচৰত যে ব্ৰিজখন হৈছে সেই ব্ৰিজখনৰ পিনে দিনতে ওলাই গৈছিলে আৰু সন্ধিয়া পাঁচটা বজাত তেওঁলোকে আহি ঘূৰি পাইছিলে আৰু সমগ্ৰ ঘটনাই এতিয়া গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে যি সময়ত দুই কিশোৰীক বলাৎকাৰ কৰি পেলাই থৈ যোৱা বুলি বাতৰি ওলাইছিল আৰু সেই দুই কিশোৰীক বলাৎকাৰ হোৱা নাই বুলি এই মুহূৰ্তত আৰক্ষীয়ে প্ৰকাশ কৰিছে সুৰামত্ব অৱস্থাত আছিল তিনি যুৱক চাৰিগৰাকী কিশোৰী বৰলুৰ নতুন দলং চাবলৈ বুলি ওলাই গৈছিল আৰু তাৰ পাছত এই ৰহস্যজনক ঘটনা সংঘটিত হৈছে অতীত সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত দীপাংকৰ এতিয়া ঘটনাই নতুন পাক লৈছে কোন সঁচা কোন মিছা এই মুহূৰ্তত কাৰণ অভিযুক্ত এতিয়া পলাতক হৈ আছে ইনামুল যদি এনেকুৱা ধৰণৰ অপকৰ্ম হোৱাই নাই তেতিয়াহ'লে কিয় পলাতক ইনামুল নামৰ এই অভিযুক্তজন নিশ্চয় জয়ন্ত ধৰ্ষণ আৰু গণধৰ্ষণ অৰ্থাৎ দুটা দিশৰ কথা এই মুহূৰ্তত প্ৰকাশ পাইছে কিন্তু যিগৰাকী মূল অভিযুক্ত ইনামুলৰ নেতৃত্বতে এই ঘটনা সংঘটিত হোৱাৰ এক প্ৰকাৰ আৰক্ষীয়ে তথ্য লাভ কৰিছিল আৰু ইনামুলক সহযোগিতা আগবঢ়াইছিল আন দুই অভিযুক্তই অৰ্থাৎ এয়া মণ্ডল আলী আৰু ৰাজু আলী যি দুগৰাকী লোক বৰ্তমান আৰক্ষীৰ জিম্মাত আছে অৰ্থাৎ আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ পৰা সেই বিস্ফোৰক সমগ্ৰ ঘটনাৱলীৰ যি বৰ্ণনা ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু যদি সমগ্ৰ ঘটনাই মিছা তেতিয়াহ'লে সেই দুই অভিযুক্তক কিয় দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আমি প্ৰথম প্ৰশ্ন কৰিব বিচাৰোঁ যি ভৰলু ফলে যিখন বাহন লৈ সেই অভিযুক্তকেইটাই সেই লগত কিশোৰীকেইগৰাকীক লগত লৈ ফুৰিবলৈ গৈছিল তাৰপিছত অহাৰ সময়ত কিয় গণেশগুৰি অভাৰব্ৰিজৰ তলত বাহনখন ৰখিবলগীয়া হৈছিল কেতবোৰ নতুন দিশৰ প্ৰশ্ন আমি এই মূৰত কৰিব বিচাৰিছোঁ কাৰণ সেইকেইটা অভিযুক্তৰ হাতৰ মোবাইলৰ পৰা সেই বিস্ফোৰক অশ্লীল ভিডিঅ' আৰক্ষীয়ে উদ্ধাৰ কৰিছিল সেয়া কিদৰে মিছা হ'ব পাৰে গতিকে কিছু হয়তো আৰক্ষীয়ে তদন্ত কৰিছে নতুনকৈ হয়তো কিছু নতুন নতুন তথ্য তেওঁলোকে লাভ কৰিছে কিন্তু যিগৰাকী মূল অভিযুক্ত ইনামুল আলী তেওঁক কিন্তু বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই সেয়া কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীৰ ব্যৰ্থতা কিন্তু গোটেই বিষয়টোক লৈ যিদৰে বৰ্তমান ওদালবাকৰা নহয় আৰক্ষীয়ে ওদালবাকৰা বুলি কৈছে আমি সোধৰাই দিব বিচাৰিছোঁ যে সেয়া যি ভগৰত্বপুৰ আৰক্ষী চকী তাতেই সমগ্ৰ ঘটনাটো প্ৰথমে প্ৰকাশ পাইছিলে তাৰপিছত হাতীগাঁও থানা ভগৰত্বপুৰ আৰক্ষী থানা কিছু টনা আজোৰা হ'ল কাৰণ সীমা মূৰীয়া অঞ্চলত সেই মুমূৰ্খ অৱস্থাত কিশোৰীগৰাকীক উদ্ধাৰ কৰা হৈছিল প্ৰথমে হাতীগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰিলে কৰি তেওঁক স্বাস্থ্য পৰীক্ষা কৰোঁ
মুমূৰ্ষ অৱস্থাৰ পৰা তেওঁক স্বাস্থ্যজনিত কিছু তথ্য আমি আৰক্ষী যি চিকিৎসকৰ ফালৰ পৰা আমি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। কাৰণ যৌন যি আতিশয্য চলোৱা হৈছিল বুলি এক প্ৰকাৰ মেডিকেল ৰিপৰ্টত কোৱা হৈছে, কিন্তু আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে কোনো ধৰ্ষণ কৰা হোৱা নাছিল। যদি মেডিকেল রিপোর্ট কেখিনি কথা উলাইছে জয়ন্ত চাওক, দুটা অভিযুক্তক এই মুহূর্তে গ্রেপ্তার করা হয়েছে, বাহনখন জব্দ করা হয়েছে, তারপর যদি একো নাই বলে সমগ্র ঘটনা যদি আমি এড়াই চলিব বিচাৰো তেতিয়াহলে নিশ্চয় কেবলমাত্র যে রহস্যর একটা গোন্ধ আছে সেয়া কিন্তু এই মুহূর্তে নুই করব নোৱাৰি। আৰু গোটেই বিষয়টুক লৈ এক প্রকার ভগদত্তপুর আরক্ষী থানার যিগৰাকী যি অতিরিক্ত ভারপ্রাপ্ত আরক্ষী বিষয়া মাইনা দাস, তেওঁ সমগ্র বিষয়টুক লৈ বর্তমান তেওঁ অনুসন্ধান চলাই আছে। তেওঁ সিনিয়র পর্যায়ের আরক্ষী বিষয়া সমগ্র ঘটনার আনকি দীপাঙ্কর এইটো কথা উলাইছিল যে দুই অভিযুক্ত রাজু আর মন্ডলে আরক্ষীর জেরাত এই বর্বর কাণ্ডর কথা স্বীকারও করেছিল। নিশ্চয় 12 বজাত দুপরিয়া ভাগত সেই কিশোরী কেগারীক গুৱাহাটী ফুরাম বলে ওলাই আহিছিল, ফুচুরাই তেওঁলোকক লৈ অহা হৈছিল, তাৰপিছত গাড়ীৰ ভিতৰত সেই ভয়ংকৰ ঘটনাৰ তথ্য পোহৰলৈ আহিছিল। কিন্তু গোটেই ঘটনা হৈ যোৱাৰ পিছত যেতিয়া ভুক্তভোগী পৰিয়ালৰ ফালৰ পৰা এজাহাৰ দাখিল কৰা হৈছিল, সেই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গোচৰটো ৰুজু কৰিছিল। ৰুজু কৰি তেওঁলোকে তাত কেইটামান আই পি চি সংযোজন কৰিছিল আৰু যিকেইটা আই পি চিৰ জৰিয়তে এটা কথা স্পষ্ট যে হয় নিচাজাতীয় দ্ৰব্য কিশোৰী কেগৰাকীক খুওৱা হৈছিল। তাৰপিছত 376 অৰ্থাৎ তেওঁলোকক যি বলাৎকাৰৰ কথা কোৱা হৈছে অৰ্থাৎ সেই ধৰণৰ আই পি চি আৰক্ষীয়ে সংযোজন কৰিছিল। তাৰপিছত হয়তো আরক্ষী ভাষ্য সংগ্রহ করেছে ভুক্তভোগী অথবা প্রত্যক্ষদর্শী যখন আছে তোলকরপা যু ভাষ্য 164 অধীনত যদি স্টেটমেন্ট লৈছে, গতি সেই স্টেটমেন্টও হয়তো কিছু খেলিমেলি হব পাৰে। কিন্তু যদি এই ঘটনাটো সঁচাকৈ সংঘটিত হয়েছিল খুবই দুর্ভাগ্যজনক, যে বিষয়ে আমি এটা আরো একটা নতুন তথ্য আহিছে দীপাঙ্কর যে চারিগী কিশোরী আছিল, দুগৰাকীর বলাৎকার হয়েছে, বাকি দুগৰাকী সন্দর্ভত কি তথ্য লাভ করা হয়েছে, তেওঁলোকৰপৰা ভাষ্য সংগ্রহ করেছে, আটাইকেইগৰাকী সুৰাসক্ত আছিল, আটাইকেইগৰাকীকে নিচাযুক্ত দ্ৰব্য সেৱন কৰোৱা হৈছিল। নিশ্চয় হলিৰ কথা আৰু ৰাজু মণ্ডল আৰু ইনামুলে এই চাৰিগৰাকী কিশোৰীক লগত লৈ গৈছিল, কিন্তু টাৰ্গেট হৈছিল এগৰাকী কিশোৰী, সেই কথা আমি কৈ আছোঁ। কিন্তু পুনৰ ক'ম যে অতিমাত্ৰা যি নিচা সেই কিশোৰীকেইগৰাকীক লগতে সেই যি ভুক্তভোগী কিশোৰীগৰাকীক সেৱন কৰোৱা হৈছিল, লোকক সুৰাপান কৰোৱা তাক পৰা বাধ্য কৰোৱা হৈছিল, তাৰপিছত গাড়ীৰ ভিতৰত সংঘটিত হৈছিল এই ঘটনা, যি ঘটনাৰ বৰ্বৰ কাহিনী ইতিমধ্যে ভুক্তভোগী পৰিয়ালৰ ফালৰ পৰা এফ আই আৰ জৰিয়তে এজাহাৰৰ জৰিয়তে আৰক্ষীক অৱগত কৰোৱা হৈছে। তাৰপিছত আৰক্ষীয়ে অনুসন্ধান চলাই আছে, দুই অভিযুক্ত জালত পৰিছে। কিন্তু এই যিখন এজাহাৰৰ ভিত্তিত যি মূল অভিযুক্ত ইনামুল আলী তেওঁ বৰ্তমান পলাতক হৈ আছে, আৰু গোটেই বিষয়টোক লৈ আৰক্ষীয়ে পৰৱৰ্তী সময়ত কি ভাষ্য আগবঢ়ায় সেয়াও আমি যোগাযোগত ৰাখিবলৈ অব্যাহত ৰাখিম, বা আৰক্ষী ফালৰ পৰা কি ষ্টেটমেণ্ট দিয়ে সেয়াও নিশ্চয় আমি দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম। জয়ন্ত ধন্যবাদ জানাইছো দীপাঙ্কর আপনাক, আপনি দৃষ্টি রাখব সমগ্র ঘটনাটো এটা নতুন মোড় লওয়া পরিলক্ষিত হয়েছে। এটা প্রশ্ন হয়েছে যে আরক্ষীর ব্যর্থতা ঢাকিবর বাবেই এই সমগ্র ঘটনা করবাত কিবাক বিপথে পরিচালিত করা হয়েছে নাকি, কারণ ইতিমধ্যে চিকিৎসকর যে রিপোর্ট তাত দুইগী কিশোরীক যৌন আতিশায্য চলার তথ্য প্রকাশ পাইছে, কিন্তু তারপর মূল অভিযুক্ত এটিও পলাতক, কিন্তু তেনেস্থলত আরক্ষীয় কৈছে যে বলাৎকার হওয়াই নাই চলন্ত বাহনত কিশোরীর। দেশত ISISৰ ভয়ংকৰ নেটৱৰ্ক, দেশত ISISৰ জাল দেখি হতবাগ হৈছে খোদ ন্যায়ালয়, আদালতত ন্যায়পালিকাক ভৎসৰ্ণা কৰিলে তসিফ আলী ফাৰুকীয়ে। IIT গুৱাহাটীৰ এজন মেধাৱী ছাত্ৰ তসিফ আলী ফাৰুকী, যি তসিফ আলী ফাৰুকীৰ সৈতে ISISৰ সংযোগৰ তথ্য লাভ কৰাৰ পাছতেই গ্ৰেপ্তাৰ কৰা হৈছে এইজন ছাত্ৰক, আৰু এই ছাত্ৰজনক SDFএ বৰ্তমান 10 দিনৰ জিম্মাত লৈ জেৰা চলাই আছে। এই জেৰাৰ সময়ছোৱাত বহুখিনি কথা প্ৰকাশ কৰিছে, আৰু তেনে সময়তে আদালতত হাজিৰ কৰা হয়। আদালতত হাজিৰ কৰাৰ সময়ত তসিফ আলীৰ যি কৰ্মকাণ্ড, সেই কৰ্মকাণ্ডই আদালতৰো চকু কপালত তুলিলে। আনহাতে দেশত ISISৰ জাল দেখি হতবাগ হ'ল ন্যায়ালয়, আদালতত ন্যায়পালিকাক ভৎসৰ্ণা কৰিলে তসিফ আলী ফাৰুকীয়ে, ভাৰতীয় সংবিধানক অবৈধ আখ্যা দিলে, ভাৰতীয় ন্যায় ব্যৱস্থা মানি নোলোৱাৰো হুংকাৰ দিলে, আৰু লগতে তসিফে নিজৰ বাবে বিচৰা নাই অধিবক্তাও। ISISৰ চিন্তাধাৰাৰে পৰিপুষ্ট বহু ভাৰতীয় যুৱক, বহু সংখ্যালঘু সম্প্ৰদায়ৰ যুৱক এতিয়া ISISৰ টাৰ্গেট হোৱাৰ তথ্য লাভ কৰা হৈছে। ISISএ অনলাইন যোগে প্ৰশিক্ষণ দি আহিছে বহু যুৱকক, স্লিপাৰ চেল হিচাপে প্ৰস্তুত কৰা হৈছে এই যুৱকসকলক, ছটাকৈ বিভিন্ন ছফটৱেৰৰ পৰা প্ৰশিক্ষণ দিয়া হৈছিল তসিফক।
আনহাতে ভাতৃ আৰু মাতৃয়ে বিৰোধিতা কৰি আহিছিল তৌসিফৰ এই কৰ্মকাণ্ডৰ। আই এছ আই এছৰ পৃথিৱীক এক অলিক আৰু অবাস্তৱ আখ্যা দি বুজনি দিছিল মাতৃয়ে। আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। বিৰিঞ্চি, ধুবুৰীৰ ধৰমশালাত দুই কুখ্যাত আই এছ আই এছৰ নেতাক গ্ৰেপ্তাৰৰ লগে লগে কেনেদৰে আই এছ আই এছ শিপাইছে অসমত, সেই তথ্য সন্মুখলৈ আহিছে। আৰু কেৱল ধুবুৰী সীমান্তই নহয়, এতিয়া আই আই টি গুৱাহাটীৰ দৰে উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানতো আই এছ আই এছৰ ঘাটি শ্লিপাৰ চেল এতিয়া এনেদৰে খোপনি পোতা পৰিলক্ষিত হৈছে। আদালতত হাজিৰ কৰাৰ সময়ত বহুখিনি বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। বিৰিঞ্চি, আৰু কি কি তথ্য আছে আপোনাৰ হাতত? নিশ্চয় জয়ন্ত, যে চাওক, যে যেতিয়া তৌসিফ আলী ফারুকীক এতিয়া ন্যায়ালয় যেতিয়া তেওঁ হাজিৰ আদালতত যেতিয়া হাজিৰ কৰা হৈছিল, তেওঁ ন্যায়ালয়ৰ সন্মুখত তেওঁ সমগ্ৰ ন্যায় ব্যৱস্থাটোকে আচলতে তেওঁ ভৎসনা কৰিছিল। আৰু তেনেধৰণৰ এটা ন্যায় ব্যৱস্থা যে প্ৰয়োজন নাই, তেনেধৰণৰ বহু কথা আচলতে ন্যায়াধীশৰ আগত তেওঁ কৈছে। আৰু তেতিয়াই আচলতে ন্যায়াধীশে হতবাক হৈছে, দেখিছে ন্যায়াধীশে এটা কথা এই মুহূৰ্তত কৈছে যে কেনেদৰে এটা বিশ্বতা সন্ত্ৰাসবাদী সংগঠন আইছিছে, আইছিছৰ আদৰ্শ বা আইছিছে কেনেধৰণে আচলতে একাংশ যুৱকক, একাংশ মেধাৱী যুৱকক আই আই টিৰ নিচিনা শিক্ষা প্ৰতিষ্ঠানত অধ্যয়ন কৰি থকা ছাত্ৰৰ মগজত কেনেধৰণে আছে ক্ৰিয়া কৰিছে সেই কথাটোকে আচলতে ন্যায়াধীশে এই কথাটো কৈছে। আৰু দেখা পোৱা গৈছে যে ন্যায়াধীশ আচলতে বিমূৰত কৈছে যে যিজন তৌসিফ আলী ফাৰুকী আই আই টিৰ এজন টপাৰ, তেওঁ আচলতে এনেধৰণৰ আইছিছৰ সেই আদৰ্শৰ প্ৰতি অনুপ্ৰাণিত হৈছে, কেৱল গোৰামী আইছিছৰ নামত কোনো ধৰণৰ ভাৰত, সকলো কেৱল ভাৰত বিৰোধী কথাই তেওঁৰ মুখত প্ৰত্যেকটো দিনতে কথা কৈ আহিছে। আৰু এটা কথা কৈ আহিছে যে তেওঁ ভাৰতৰ সংবিধান বিৰোধী, ভাৰতৰ যিখিনি নীতি নিয়ম আছে, ভাৰতবৰ্ষৰ যিখিনি আমি প্ৰত্যেকজন নাগৰিকে মানি চলা সকলোখিনি নিয়ম কানুন তেওঁ আচলতে মানি নচলোঁ বুলি তেওঁ ন্যায়ালয়ৰ মজিয়াত তেওঁ উপস্থাপন কৰিছে। দ্বিতীয়তে এগৰাকী তৌসিফ আলী ফাৰুকীৰ পৰা এটা কথা গম পোৱা গৈছে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত একাংশ সংখ্যালঘু আচলতে যুৱক এই আইছিছৰ প্ৰতি যথেষ্ট আসক্ত হৈছে। বহু যুৱক ইতিমধ্যে শ্লিপাৰ চেল হিচাপে অসম তথা উত্তৰ পূৰ্বাঞ্চলত কাম কৰি আছে। তেওঁলোকক পাঁচটাকৈ ছফ্টৱেৰৰ জৰিয়তে তেখেতসকলক আচলতে প্ৰশিক্ষণ দিয়া হয় কেনেধৰণে আইছিছৰ প্ৰতি আসক্ত হ'ব, কেনেধৰণে আইছিছৰ যি ভাৱধাৰা, যি আইছিছৰ যি আদৰ্শ, সেইসমূহ অন্য যুৱকলৈ কেনেধৰণে চেইন ছিষ্টেমেদি লৈ যাব সেইখিনি কথা কোৱা হৈছে। কিন্তু এনেধৰণে যে আইছিছৰ যিটো বৃহৎ নেটৱৰ্ক আহি অসমৰ সেই আই আই টিৰ দৰে এখন উচ্চ শিক্ষা প্ৰতিষ্ঠানত আহি শিপাইছে, তাক লৈ আচলতে এই মুহূৰ্তত সকলো উদ্বিগ্ন হৈ পৰিছে। যে দেখা পায় ধৰমশালাত যেতিয়া ভাৰত প্ৰান্তৰ যিগৰাকী মুৰব্বী হৰিশ ফাৰুকীক গ্ৰেপ্তাৰ কৰা হৈছিল বা অনুৰাগ সিঙক গ্ৰেপ্তাৰ কৰাইছিল, তেতিয়াও আচলতে সেই কথাটোৱে ওলাইছিল যে পেন ইণ্ডিয়া মডুৱেল যিটো আচলতে আছে, সেই মডুৱেলৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষৰ আইছিছৰ যি ধৰণৰ কাৰ্যকলাপ তেওঁলোকে চেইন ছিষ্টেমত সেই সমগ্ৰ দেশত আচলতে তেওঁলোকে বিলাই দিবৰ কাৰণে আচলতে বিচৰা হৈছে। আইছিছৰ যি ধাৰণা আচলতে আইছিছৰ এইসকল মুৰব্বী যেতিয়া জেৰা কৰে, তেতিয়া তেওঁলোকে এটা কথা যে সমগ্ৰ বিশ্ব এটা সময়ত আইছিছে গ্ৰাস কৰি পেলাব, এনেধৰণৰ কিছুমান ভ্ৰান্ত ধাৰণা আৰু অবান্তৰ আচলতে চিন্তালৈ একাংশ যুৱক আচলতে আইছিছৰ প্ৰতি ধাৱমান হৈছে। গতিকে এই ক্ষেত্ৰত অসম আৰক্ষী বা যিসমূহ নিৰাপত্তা সংস্থা আছে তেখেতসকলে আচলতে কঠোৰভাৱে আচলতে পদক্ষেপ ল'ব লাগিব। এইসকল তৌসিফ আলী ফাৰুকীৰ দৰে মেধাৱী ছাত্ৰক যাতে কেনেধৰণে আইছিছৰ যি গোৰামীৰ মাজত সোমাই আছে সেই গোৰামীৰ পৰা কেনেদৰে মুক্ত কৰে, সেয়া যথেষ্ট এই মুহূৰ্তত এটা লক্ষণীয় বিষয় বা অতি এটা কঠোৰ কাম। কিন্তু এই মুহূৰ্তত দেখা পোৱা গৈছে তৌসিফ আলী ফাৰুকীৰ সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ছফ্টৱেৰ, এনেধৰণৰ এপ্লিকেশ্যনৰ জৰিয়তে বহু মেধাৱী ছাত্ৰ আচলতে সংযুক্ত হৈ আছে তেওঁলোক এই ধৰণৰ সেই ছফ্টৱেৰৰ জৰিয়তে। আৰু সেই সংযোগ হৈ থকা সেইসমূহ যি ছ'চিয়েল মাধ্যম, সেই মাধ্যমসমূহেদি আছে আইছিছৰ যিসমূহ নেতা, তেওঁলোকৰ যিসমূহ নৃশংস কাণ্ড বা তেওঁলোকৰ যিধৰণে ভাৰত বিৰোধী একাংশ যি শ্লোগান বা ভাৰত বিৰোধী যিধৰণে আচলতে ভাষণ দিয়া হয়, সেইসমূহ তেওঁলোকৰ মন মগজু এনেধৰণে শিপাইছে যে তেওঁলোকে ভাৰতৰ যি সংবিধান, ভাৰতৰ যি নীতি নিৰ্দেশ, ভাৰতৰ যি আদৰ্শ, ভাৰতবৰ্ষৰ সংবিধানৰ যি আদৰ্শ, সেইসমূহ আচলতে তেওঁলোকে নৎসাত কৰিছে। কিন্তু এই ক্ষেত্ৰতে দেখা পোৱা গৈছে এনেধৰণৰ তৌসিফ আলী আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা বিৰিঞ্চি, যদি চোৱা হয় এই যি কুখ্যাত সন্ত্ৰাসবাদী সংগঠনসমূহ বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰা এই সন্ত্ৰাসবাদী সংগঠনসমূহে কিন্তু শিক্ষা প্ৰতিষ্ঠানসমূহক ঘাটি হিচাপে ব্যৱহাৰ কৰি আহিছে। অসমত ইয়াৰ পূৰ্বে জেহাদীৰ যিসমূহ মডিউল, যিসমূহ ঘাটি উৎখাত কৰা হৈছে, তাত যদি চোৱা হয় মাদ্ৰাছা ব্যৱহাৰ কৰা হৈছে, মছজিদ ব্যৱহাৰ কৰা হৈছে, শিক্ষকৰ ৰূপত ভাৰত বিৰোধী কাৰ্যকলাপ চলাই গৈছিল জেহাদীসকলে। ঠিক তেনেদৰে এতিয়া উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক টাৰ্গেট কৰি লৈছে আই এছ আই এছে। ইয়াৰ পূৰ্বৰ যিসমূহ তথ্য আপুনি জনাইছিল, আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ একাংশ ছাত্ৰক টাৰ্গেট কৰা হৈছিল, আৰু এতিয়া গুৱাহাটী আই আই টি, কেৱল গুৱাহাটীয়ে যে নহয় অন্যান্য দেশৰ অন্যান্য প্ৰান্তত থকা আই আই টিসমূহতো নিশ্চয় টাৰ্গেট কৰিছে আই এছ আই এছে।
নিশ্চয় জন্তু আসলে এনেধরনের শিক্ষা প্রতিষ্ঠান বা এনেধরনের আসলে মাদ্রাসা হোক বা শিক্ষা প্রতিষ্ঠানত আসলে টার্গেট করা মূল কারণটো হয়েছে যে যিসকল ছাত্র তাত অধ্যয়ন করে আছে শিক্ষা প্রতিষ্ঠান আসলে সংঘবদ্ধভাবে কাম করে থাকে বা সংঘবদ্ধভাবে সহপাঠী হয় বা একলগে তেখেতসকল থাকে গতিকে তাত যিধরনের আসলে তেনে ধরনের একটা মডুয়েল আসলে তাত আইসিসে হোক বা জেহাদি সংগঠন সময় হোক তাত তৈয়ার করে দেখা পাওয়া গেছে আই আই টিত যেটা তোসিফ আলী ফারুকীর দরে ছাত্রর মন মগজুত আইসিসর ধারণা সুমাই দিয়ে আছে সমান্তরালভাবে আরো দুই তিনগী ছাত্র যেহেতু এই মুহূর্তে নজরত আছে এস টি এফর বা নিয়ার গতি এই ক্ষেত্রে দেখা পাওয়া গেছে তোসিফ আলী ফারুকীর ফারুকীয়েসলক আসলে যাইসিসর যে সেই সময় ধারণা যে সচা যে ভারতবর্ষের ন্যায় ব্যবস্থা যে আসলে মিশা এনে ধরনের কিছু অবান্তর কথা সেই ছাত্র কবলের কারণে সেই শিক্ষা প্রতিষ্ঠান সুবিধা পায় একধরনের আলিগড় মুসলিম বিশ্ববিদ্যালয়ের কথা যদি কোথাও যে আইসিসর যে ভারতবর্ষের যিকজন এই সন্ত্রাসবাদ এই মুহূর্তলকে গ্রেপ্তার আছে গোটেকজন কিন্তু আলিগড় মুসলিম বিশ্ববিদ্যালয় নাবা জামিয়া মিলিয়া ইউনিভার্সিটিত পড়ি অহা গতি এই ক্ষেত্রে তখন মাজে সেই সংঘবদ্ধ যে চেইন সিস্টেম কারবার সেই কারবারটা করব কারণে চেইন সিস্টেম যোগদানের পদ্ধতি বা চেইন সিস্টেমত তখন এজনে সেজনক যোগাযোগ করে থাকাকে যে পদ্ধতি সেই পদ্ধতিটার কারণে আসলে এনে ধর আই আই টি হোক মাদ্রাসা হোক আর একটা বিশেষ কথা আমি ইতিমধ্যে সম্প্রচার করেছো বীরেন্সি সেই বাতরিও যে বিশ্বর অধিকাংশ সন্ত্রাসবাদী সংগঠনের যুক্ত নেতা আছে যিসমূহ মুরব্বী আছে সেই সকল কিন্তু অত্যন্ত উচ্চ শিক্ষিত কোনোবাজন অভিযন্তা কোনোবাজন চিকিৎসক কোনোবাজন পি এইচ ডি ডিগ্রিধারী বিশ্বর কুখ্যাত সন্ত্রাসবাদী সংগঠনের নেতা সকল অতি উচ্চ শিক্ষিত ঠিক তেনেদরে এতিয়া আই এস আই এসর ক্ষেত্রে এই সকল মেধাবী ছাত্রক টার্গেট করা হয়েছে আজি তেওঁলোকৰ আই এস আই এসর যে ভাবধারা সেই ভাবধারা মন মগজুত সুমাই দিয়া হয়েছে আই এস আই এসর আদর্শে অনুপ্রাণিত হয়েছে তেওঁলোকক প্ররোচনা করা হয়েছে তেওঁলোকক উচতনি দিয়া হয়েছে কাইলৈ তেওঁলোকে প্রশিক্ষণ লব অস্ত্রর আর ইয়ে কিন্তু ভয়ানক একটা ইঙ্গিত বহন করেছে দেশের নিরাপত্তার ক্ষেত্রে নিশ্চয় জন যে আসলে আই এস আই এস হোক বা অন্যান্য যুক্ত জেহাদী সংগঠন আছে সেই সংগঠন সমূহে তেখেতসকলে আসলে গ্রাউন্ড লেভেলত গিয়ে তেখেতসকল যদি সদস্য পঠিয়ায় বা তেখেতসকল যদি নেতা পঠিয়ায় তেখেতসকলে সেই সদস্য বা নেতা যেটা সেই গ্রাউন্ড লেভেলত গিয়ে কারবার যেটা সেই সংগঠনের প্রতি আকৃষ্ট করব বিচার তেতিয়া হয়তো যিসমূহ নিরাপত্তা ব্যবস্থা আছে বা নিরাপত্তা যিসমূহ সংস্থা আছে তেওঁলোকৰ জালত পৰা খুবই সম্ভাবনা থাকে গতি এনেধরনের মেধাবী ছাত্রক এনেধরনের আসলে টার্গেট করা হয়েছে যে তেখেতসকল জড়িয়ে তেওঁলোকৰ বহুকেইটা লাভবান হোক এক নম্বর কথা তেখেতসকলে যিধরনের প্রযুক্তিগত শিক্ষার ক্ষেত্রে প্রযুক্তিগত যিসমূহ আইসিস বা অন্য জেহাদী সংগঠনক প্রযুক্তিগত যিসমূহ সাপোর্ট লাগে সেই সাপোর্ট লবর কারণে এই সকল মেধাবী ছাত্র হয়তো খুব কম সময়ের ভিতর ট্রেন আপ হয়ে উঠে গতি তেখেতসকলে সেই সময় যিসমূহ সফটওয়্যার ইয়াত আমি কথা কোথাও ছটাকৈ সফটওয়্যার যিসমূহ তেখেতসকলে ডেভেলপ করেছে সেই ডেভেলপ কিন্তু সেই আলিগড় মুসলিম ইউনিভার্সিটিত পড়ি থাকা ছাত্রই করেছে আই আই টিত পড়ি থাকা সেই ছাত্রই করেছে এই ক্ষেত্রে তেখেতসকলক মেধাবী ছাত্রসকলক যেটা তেখেতসকলে আইসিসর প্রতি আকৃষ্ট করে লব তেখেতসকলৰ বহুকেইটা লাভ হয় তেখেতসকল প্রযুক্তিগত যিখিনি কাম কাজ থাকে তেওঁলোকৰ জড়িত কৰিব পাৰে আৰু এনে মেধাবী ছাত্রৰ সংস্পৰ্শত থকা যিসমূহ ছাত্র সেই ছাত্রসমূহকো আচলতে সেই আইসিস বা জেহাদী সংগঠনৰ প্ৰতি আকর্ষণ কৰিব পৰাকৈ যথেষ্ট সহজ গতিকে এই ক্ষেত্রে এনেধরনের আসাম স্নাতক ডিগ্রীধারী বা উচ্চ এতিয়া ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে দেশৰ নিরাপত্তা সংস্থাসমূহৰ সন্মুখত যে এতিয়া উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহত শিপাই যোৱা এই ঘাটি কেনেদৰে উৎখাত কৰিব দেশৰ নিরাপত্তা সংস্থাসমূহে সেয়া পরবর্তী সময়ত লক্ষণীয় হব বীরিঞ্চি দৃষ্টি রাখব বিষয়টো এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো আপনার মহানগর আরক্ষীর জালত ভরত পোদ্দার নামের একটা মহাপ্রবঞ্চক বহু লোকের কোটি কোটি টাকা আত্মসাত করেছিল এই প্রবঞ্চকটে বিভিন্ন ব্যবসায়ের নামত ধন আত্মসাত করেছিল প্রবঞ্চকটে বুধবার নিশা আরক্ষীয়ে গ্রেপ্তার করেছে প্রবঞ্চকটক বিভিন্ন ব্যবসায়ের নামত ধন আত্মসাত করেছিল প্রবঞ্চকটে ট্রেভেল এজেন্সির বিমান টিকট আর ট্রেভেল প্যাকেজের বহুতর আত্মসাত করেছিল ধন গুয়াহাটির রাজ্যের কেবাখনো থানাত প্রবঞ্চক ভরত পোদ্দারের বিরুদ্ধে রুজু হয়েছিল গোচর ধিঙর হোলগুড়ি সত্রর সত্রাধিকারক ঘর চুরিকাণ্ড চোরে লুটি নিলে নগদ ধনের সোণর আ অলঙ্কার হোলগুড়ি সত্র আর মৈরাবাড়ির পাটেকিবরী সত্রর সত্রাধিকার বীরেন মহন্তর ঘর সংঘটিত হওয়া এই চুরিকাণ্ডর ঘটনায় ধিং আরক্ষীর ব্যর্থতা উন্মোচন করেছে নিশা সত্রাধিকারক পরিয়ালক অচেতন করে সত্রাধিকারগীর ঘর সকল আসবাব চোরে চুরি করে লয় যায় নগদ ধন মোবাইল ফোন রূপর গহনা
গেছৰ চিলিণ্ডাৰকে ধৰি কাঁহৰ বাচন বৰ্তন সকলো চুৰি কৰি লৈ যায়। উল্লেখযোগ্য যে ঢিঙত প্ৰায়ে সংঘটিত হৈ থকা চুৰিকাণ্ডৰ বিৰুদ্ধে ঢিং আৰক্ষীয়ে আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম নোহোৱাত ৰাইজৰ জীৱন আৰু সম্পত্তিক লৈ নিৰাপত্তাহীনতাত ভুগিছে। প্ৰায় আঢ়ৈটা তিনিটা বজাতে গম পাইছোঁ, তাৰমানে মোৰ পিছফালৰ দৰ্জাখন চুৰে ভাগি পেলাই দুৰ্বৃত্তই ভাঙি পেলাই মোৰ ৰুমত প্ৰৱেশ কৰে আৰু ৰুমৰ দৰ্জাও তাৰমানে কেনেকৈ খুলিছে আৰু নাজানো, কিন্তু আমাক তাৰমানে অচেতন কৰি দিছে, আমি ক'ব নোৱাৰোঁ। দৰ্জা তাৰমানে লাইট চাইট চব হেৰি অন কৰিছে, লৈ পেলাই তাৰমানে গডৰেজটো ভাঙি পেলাই গডৰেজৰ ভিতৰৰ বস্তু আৰু লকাৰ খুলি পেলাই মোৰ তাৰমানে লগত 15,000 টকা আছিলে আৰু পুনৰ খুলি আছিলে আৰু অন্যান্য এনেকৈ আৰু কিছুমান খুচুৰা পইচাও আছিলে, সেইখিনিও খেৰবিলাক কৰি লৈ গুচি গৈছে আৰু মোৰ পকেটত আছিলে 760 টকা, সেইবোৰ লৈ গুচি গৈছে। মণিপুৰত মাৰণাস্ত্ৰসহ 4 UNLF কেডাৰক গ্ৰেপ্তাৰ। 4 কেডাৰ ক্ৰমে চালাম ৰামেশ্বৰ সিং, টংব্ৰম জ্ঞানজিৎ সিং, পোখ্ৰেম ইংগুছা সিং আৰু থকচুম টেম্বা। ধৃত 4ৰে পৰা আৰক্ষীয়ে জব্দ কৰে 4টা খালী মেগজিনসহ 3টা SLR ৰাইফল। জব্দ 25 সক্ৰিয় গুলি, 7টা মোবাইল ফোন, 1টা ৱাকি টকি, 2খন গাড়ী লগতে বিভিন্ন আপত্তিজনক সামগ্ৰী। ইফালে ফকীরগঞ্জ আরক্ষীর ড্রাগস বিরোধী অভিযান, আরক্ষীর অভিযানত হেরোইন সহ এজনক গ্রেপ্তার। হালকটা অঞ্চলত অভিযান চলাই জব্দ করে 18টা হেরোইন ভর্তি কন্টেইনার আর 2টা সাবুনের বাকস। হেরোইন সহ আরক্ষীয়ে গ্রেপ্তার করেছে জাকির হুসেন নামের এজনক। ফকীরগঞ্জ থানার ভারপ্রাপ্ত বিষয়ার নেতৃত্বত চলিছিল ড্রাগস বিরোধী অভিযান। মৰিয়নীত উদ্ধাৰ, মৰাণৰ খেলমাটিৰ পৰা ফাকুৱাৰ দিনা ৰহস্যজনকভাৱে সন্ধানহীন হোৱা 4 কিশোৰী। মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে 4 কিশোৰীক উদ্ধাৰ কৰাৰ লগতে আটক কৰে এগৰাকী মহিলাক। কিশোৰীকেইগৰাকীক মহিলাগৰাকীয়ে কেৰালালৈ লৈ যোৱাৰ চেষ্টা চলাইছিল বুলি সন্দেহ আৰক্ষীৰ। ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত খটখটিৰ খেলমাটি গাঁৱৰ সন্ধানহীন 4 কিশোৰীক মৰিয়নীত উদ্ধাৰ। ফাকুৱাৰ আনন্দ উল্লাসৰ মাজতে সোমবাৰে দুপৰীয়াৰ পৰা হঠাৎ সন্ধানহীন হৈ পৰে কিশোৰীকেইগৰাকী। হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় কিশোৰীকেইগৰাকীৰ পৰিয়ালকেইটাত। বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিও কোনো খবৰ লাভ নকৰাত মৰাণ আৰক্ষীক অৱগত কৰে পৰিয়ালৰ লোকে। অৱশেষত মৰিয়নী ৰেলৱে আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে সন্ধানহীন 4 কিশোৰীক মৰিয়নীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ইফালে কিশোৰীকেইগৰাকীৰ সৈতে মৰাণ অঞ্চলৰে এগৰাকী মহিলাক উদ্ধাৰ কৰিছে আৰক্ষীয়ে। কিশোৰীকেইগৰাকীক এই মহিলাগৰাকীয়ে কেৰালালৈ লৈ যোৱাৰ চেষ্টা চলোৱা বুলিও সন্দেহ কৰা হৈছে। যোৱাকালি দুপৰীয়া প্ৰায় আপোনাৰ 1টামান বজাত আমাৰ গাঁৱৰে কিশোৰী 3গৰাকী নিৰুদ্দেশ হৈ আছিল। আমি মৰিয়নী ৰেল ষ্টেচনত তেওঁলোকক মানে কৰায়ত্ব কৰি আমি এতিয়া মৰাণ থানাত লৈ অনা হৈছে। তেনেকৈ বিশেষ নাজানো, তেওঁলোকৰ কিবা ইনফৰ্মেশ্যনহে পাই মানে এনেকুৱা হেৰি হৈছিলে যে তেওঁলোকে কিবা কেৰেলালৈ যোৱাৰ কথা ওলাইছিলে। তো সেই সন্দৰ্ভত আমি মৰাণ থানাত এজাহাৰ এখন দিছিলোঁ। সম্প্ৰতি উদ্ধাৰ হোৱা কিশোৰী মহিলাক মৰাণ আৰক্ষী থানালৈ লৈ অনাৰ লগতে তদন্ত অব্যাহত ৰাখিছে মৰাণ আৰক্ষীয়ে। তদন্ত চলি আছে যিহেতু আমাৰ আৰক্ষী ছাৰে, মৰাণ থানাৰ আৰক্ষী ছাৰে তদন্ত চলাই আছে। যিহেতু গাঁৱৰ পৰা 3জনী ওলাই আহিছে আৰু আগতে বাইদেউগৰাকী ভনীয়েক ওলাই আহিছে 3গৰাকী হৈ, তো সেই বায়েকে আগতে আহি মৰাণত ৰৈ আছিলে। মুঠতে আমাৰ খেলমাটি গাঁৱৰ 4গৰাকী আৰু লগতে এগৰাকী আছে, সেইগৰাকী বোৱাৰী। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মানকাছৰৰ ভাৰত বাংলা সীমান্তত অব্যাহত আছে চোৰাংগৰু মহ সৰবৰাহ। হাত ছিঙি মাৰি কুকুৰাডাঙাত জব্দ 12টা পশুধন, ইয়াৰে 8টা ষাঁড় গৰু, 4টা মহ।
উন্মুক্ত নদীপথেৰে বাংলাদেশলৈ সৰবৰাহৰ চেষ্টা চলাইছিল। আন্ধাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে সৰবৰাহকাৰী। বোকাখাটত যুৱ ব্যৱসায়ী ৰয়েল ৰংহাং হত্যাকাণ্ডক লৈ অব্যাহত আছে চেপা উত্তেজনা। পুনৰ উত্তেজিত ৰাইজে ঘেৰা কৰিলে বোকাখাট আৰক্ষী থানা। ঘটনাৰ তিনিদিনৰ পাছতো হত্যাকাৰী গ্ৰেপ্তাৰ কৰিব নোৱাৰাত আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ। আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ উজাৰি কাকচাঙৰ শতাধিক লোকে ঘেৰা কৰিলে থানা। হত্যাকাৰী শীঘ্ৰেই কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদানৰ দাবীত ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। উল্লেখযোগ্য যে দেওবাৰে সন্ধিয়া নাহৰজানৰ কাকজান পথত গাড়ীৰ ভিতৰতে নৃশংসভাৱে হত্যা কৰিছিল যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক। এনেদৰে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। থানা চৌহদৰ বাহিৰত অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। প্ৰতিবাদী শ্লোগানেৰে কপাই তুলিছে থানা চৌহদ। ৰয়েল ৰংহাং হত্যাকাণ্ডৰ ন্যায় বিচাৰি এনেদৰে ৰাইজ ওলাই আহিছে। হত্যাকাৰীক শীঘ্ৰেই কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদানৰ দাবীৰে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। এটা মনটো আমাৰ মৰমৰ এটা লগৰ বা এতিয়া আমাৰ ফেমিলি হিচাপে লাষ্ট উইক ছানডে ইভিনিং 7:00 বজাত মাৰ্ডাৰ কৰা হৈছে। মাৰ্ডাৰ কৰাৰ পাছত থানাত আহিছোঁ। থানাৰ পাছত আমাক থানা ফালৰ পৰা ৰেছপনচিবিলিটি লৈছে। 3 ডেজ আমাক টাইম দিছে। যি থ্ৰী ডেজ হৈছে আমি এতিয়ালৈকে যোনটো মাৰ্ডাৰ কৰিছে এইটো এতিয়ালৈকে আমি এভিডেন্সো পোৱা নাই, প্ৰুফো পোৱা নাই। সেইকাৰণে আমি এইটো এভিডেন্স এইটো প্ৰুফ নোপোৱালৈকে আমি ইয়াৰ পৰা প্ৰটেষ্ট নকৰোঁ। আমাক লাগিবই যোন মাৰ্ডাৰ কৰিছে, যোন নামকেইটা লাগিব বা যি এভিডেন্স হ'লেও আমাক লাগিব। আৰু ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।